কোন তুমি অচেন বালক কিবা হেতু উপস্থিত হলা মোৰেই কুটিৰ হে ৰে আছে মোৰ সংকল্পৰ মহান আপোনাৰ ওচৰত ধনুবিদ্যা শিকিবৰ বাবে মন মোৰ অতিকে ব্যাকুল কওক দে কৰিবনে অস্ত্ৰ শিক্ষাদান মোক আপুনি প্ৰথমতে দিয়া পৰিচয় কিবা জাতি কিবা নাম কাৰ পুত্ৰ তুই দে সুত পুত্ৰ কৰ্ণ মই অধীৰত ৰাধানন্দন আহিছোঁ ভক্তিভাৱে কওক দে কৰিবনে শিষ্যৰূপে আপুনি মোক কি কলি বালক অধীৰত ৰাধাৰ নন্দন দে নিষ্পংখে জন্ম লৈ তই গুৰু ৰূপে পাব খোজ মোক দে হেৰ কৰ্ণ নাজাননে তই মোৰ অধৰ্মৰ কথা দে যা যা বালক এই দুৰ্নয় নিদিয়া শিক্ষা সুত সন্তানক ক্ষান্ত হওক দে এনে বাক্য উচ্চাৰণ কৰি মনত মোক নিদিব আঘাত আহিছিলোঁ ধনুবিদ্যা শিকিবৰ বাবে নিশিকাই নালাগে গুচি যাম মই অহা বাটেৰে কিন্তু কৰজোৰে কৰিছোঁ মিনতি মই তিৰস্কাৰ নকৰিব মোক সুত পুত্ৰ বুলি মুখ বন্ধ কৰ অধম বালক দে আদেশ কৰিছোঁ মই মুহূৰ্ততে এই স্থান কৰ পৰিত্যাগ যাওঁ দে কিন্তু যোৱা আগত এটি বাক্য কৈ যাওঁ তব সন্মুখত এই নিশ্চিন সুত পুত্ৰ কৰ্ণ এদিন মহাধনুৰ্ধৰ ৰূপে জগতত দিব পৰিচয় মহাধনুৰ্ধৰ ৰূপে জগতত দিব পৰিচয় সফল নহল মোৰ মানৱী জীৱন বাৰে বাৰে আচাৰ্য দুৰ্নয় মোক নিশ্চিন সুত পুত্ৰ বুলি কৰিছে অপমান সেইবাবে অস্ত্ৰ শিক্ষা নিদিলে মোক ঘৃণা ভগৱান এয়াই নেকি দয়াময় নাম তোমাৰ কত মোৰ গুৰুদেৱ কোনে দিব মোক বাৰু গৰুৰ সন্তান কোন তুমি বাৰে বাৰে উচ্চাৰণ কৰিছা গুৰুৰ নাম মোৰ একলব্য নিখাত তলাই অস্ত্ৰ শিক্ষা লভিবৰ হেতু বিচাৰি আহিছোঁ শিক্ষাগুৰু দ্ৰোণাচাৰ্য কিন্তু আচাৰ্য দুৰ্নয় জানো দিব তোমাক অস্ত্ৰ শিক্ষাদান কিয় অস্ত্ৰ শিক্ষা নিদিয়ে দ্ৰোণাই শুনা ভাই সুত পুত্ৰ কৰ্ণ মই অধীৰত ৰাধাতন ময়ো অস্ত্ৰ শিক্ষা লাভ হেতু গৈছিলোঁ আচাৰ্য দুৰ্নয়ৰ ওচৰত কিন্তু আচাৰ্য দুৰ্নয়ে মোক নিশ্চিন সুত পুত্ৰ বুলি কৰিলে অপমান সেইবাবে অস্ত্ৰ শিক্ষা নিদিলে মোক ঘৃণা হ'ব পৰা অপেক্ষিত তুমি মনত আছে মোৰ অগাধ বিশ্বাস দ্ৰোণৰ পাকে অস্ত্ৰ শিক্ষা মই কৰিম গ্ৰহণ নাই মিছা কাৰণ ব্ৰাহ্মণ আৰু ক্ষত্ৰিয় অবিহনে আচাৰ্য দুৰ্নয় কাকো নিদিয়ে অস্ত্ৰ শিক্ষাদান তথাপিও যাম মই দ্ৰোণৰ সমীপত এই মোৰ সিদ্ধান্ত মনৰ অস্ত্ৰ শিক্ষা নিদিলেও চাই লওঁ মই গুৰুক মোৰ সন্মুখৰ পৰা যোৱা একলব্য ভগৱানৰ ওচৰত মই কৰিছোঁ প্ৰাৰ্থনা মনোবাঞ্ছা পূৰ্ণ হওক তোমাৰ পুত্ৰ পিতা মনোবাঞ্ছা হল নে পূৰণ কিনো কম পিতা আশা ভংগ স্বপ্ন ভংগ হৃদয় ভংগ হল মোৰ আচাৰ্য দুৰ্নয়ৰ ওচৰত বিফলে উলটি আহিছোঁ মই
নিজ গৃহলৈ। পুত্ৰ পিতা বিধিৰ বিধান এয়া অনুতাপ কৰি একো লাভ নাই। পিতা বিধিৰ বিধান মই একোকে নুবুজো। জন্ম মোৰ ভূতৰ গৃহত, ভূত দম্পতি মোৰ জনক জননী। মাতা মাতা কোৱাচোন, জন্ম লৈছিলোঁ জানো মই নিজ ইচ্ছামতে? জন্ম মৃত্যু নহয় ইচ্ছাদি, অস্থিৰ নহবি পুত্ৰ, ভগৱানৰ ওপৰত ৰাখিবি বিশ্বাস। হে বিধাতা ৰক্ষা কৰা পুত্ৰক আমাৰ। পিতা চূৰ্ণ কৰি মই বিধিৰ বিধান আজি হন্তে প্ৰতিদিনে প্ৰতি প্ৰভাৱতে ধ্যান কৰি দিনমণি সূৰ্য দেৱতা, তাৰ পিছত আগুৱাই যাম মই নিজ কৰ্তব্য। পুত্ৰ পুত্ৰ পিতা সিদ্ধান্ত কৰিছোঁ মই, অস্ত্ৰ শিক্ষাই হ'ব মোৰ জীৱনৰ লক্ষ্য। সেইহেতু শেষ পাৰলৈ মই মাগিছোঁ আশীৰ্বাদ, পাওঁ যে মই গুৰু সন্ধান। সেয়ে যদি তোৰ কামনা মনৰ যা যা বাছা, দিছো আশীৰ্বাদ পূৰ্ণ হওক মনৰ কামনা। পিতা পুত্ৰৰ মোৰ হৃদয়ৰ ধন, আই দক্ষিণী আয়ে কৰিছোঁ আশীৰ্বাদ, ভগৱান থাকক তোৰ সহায়। আই নুটুকিবা লুট প্ৰিয়ে বলা, মহা আনন্দৰে পুত্ৰ ৰত্ন কৰোগৈ এজন। পিতা বল পুত্ৰ। পিতা আই বাচা আই পুনৰ বাৰচলি গৈলা সূৰ্যৰ সন্তান, দৃঢ় মনে চিন্তা কৰে গুৰুৰ সন্ধানত। এইয়ে সেই পৰশুৰাম আশ্ৰয়। কোৱা শুনো, ক্ষেত্ৰক হেনো অস্ত্ৰ শিক্ষা দান নকৰে, কেৱল ব্ৰাহ্মণ সন্তানকহে প্ৰদান কৰে। কিন্তু মইতো ক্ষেত্ৰীয় সন্তান, মই কেনেকৈ অস্ত্ৰ শিক্ষা লাভ কৰিব পাৰিম? মই উত্তম, মই চালনাৰে ভোলাম মুনি। মই ব্ৰাহ্মণ সন্তান বুলি কৈ অস্ত্ৰ শিক্ষা লাভ কৰিব লাগিব। কম মই, প্ৰভু অস্ত্ৰ শিক্ষা দান কৰক। এয়ে উত্তম হ'ব। যাওঁ, পলম নকৰি মই এতিয়া নিজ কৰ্তব্যত সংগ্ৰহ। গুৰুদেৱ কোন তুমি? কিবা হেতু প্ৰৱেশিলা মোৰ আশ্ৰমত? অধম সেৱা গ্ৰহণ কৰক দেৱ। ওঠ বৎস, কোন তুমি? দিয়া তোমাৰ সত্য পৰিচয়। দেৱ বিনা অনুমতিত কৰিছোঁ প্ৰৱেশ, তাৰ বাবে ক্ষমা কৰিব। কিবা হেতু প্ৰৱেশিলা মোৰ আশ্ৰমত? দেৱ কৰ্ণৰ নাম মোৰ ব্ৰাহ্মণ কুমাৰ, জন্ম মোৰ ভিগুৰ বংশত। শিক্ষাৰ্থী বালক তই ব্ৰাহ্মণ কুমাৰ, গুৰুদেৱ ললটোক শিষ্যৰূপে ভাবি তই উচিত শিক্ষাই ৰামৰ কাষত। বৎস, ভোজনৰ হৈছে সময়। প্ৰথমে ভোজন কাৰ্য কৰি সমাপন, তাৰ পাছত উচিত শিক্ষা কৰিম আয়োজন। বল বৎস, গুৰুদেৱ যাওঁ এবে গতিৰ অভিমুখে। বল গুৰুদেৱ।
প্ৰণাম গুৰুদেৱ উঠ বৎস গুৰুদেৱ বৎস গুৰুদেৱ মোৰ আজি একদশী উপবাসী বৎস নিদ্ৰাহী চকুত ধৰিছে খন্তেক জিৰণি লওঁ তৃণৰ বুকুত নিদ্ৰা সংগ নকৰিবি মোৰ দেৱ বৎস আহক মোৰ কোলাতে খন্তেক কৰক শৰণ ভাল তেন্তে দেৱ দেখা দেখা হৰবজন ঈশ্বৰ লীলা ভাগৱত কথাইতো অতি বিচক্ষণ ভাগৱত কথাইতো অতি বিচক্ষণ অতি বিচক্ষণ অতি বিচক্ষণ কি কিবা হয়তো উৰুৱাই দি তোৰ ৰক্তক্ষণ ব্যক্ত কৰ নকৰি সংকোচ তোৰ হক মনৰ সংশয় মোৰ গুৰুদেৱ এক বৈজ্য অখিছে মোক ধৰ্ষণ কৰিলে মোক সেয়েহেতু হল ৰক্তপাত আচৰিত আচৰিত তোৰ সহ্য শক্তি বজ্ৰকীতৰ সংখনতো নকৰিলি মোক কাপোৰ এনে শক্তি ক'ত পালি তই বৎস গুৰুদেৱ আপুনি শৰণত আছিলে কাৰণে নজমলো মই ব্যাঘাত ধন্য ধন্য তোৰ গুৰু ভক্তি গুৰুদেৱ কিন্তু কিন্তু তই ব্ৰাহ্মণ সন্তান গুৰুদেৱ এনে শক্তি সহ্য কৰিব পৰা কেৱল ক্ষত্ৰিয়ৰ বাবেহে সম্ভৱ ব্ৰাহ্মণ সন্তান বুলি মিছা পৰিচয় দি মোৰ পৰা অস্ত্ৰ শিক্ষা লাভ কৰিলি গুৰুদেৱ প্ৰতিজ্ঞা আছিল মোৰ কেৱল কেৱল ব্ৰাহ্মণ সন্তানকে কৰিম অস্ত্ৰ শিক্ষা গুৰুদেৱ কিন্তু কিন্তু তই দুৰ্দান্ত বালক গুৰুদেৱ ক্ষমা কৰিব মোক স্বীকাৰ কৰিছো মই ক্ষত্ৰিয় সন্তান বুলি আমাৰ অযোগ্য তই গুৰুদেৱ জানি শুনি যি ভুল কৰিলি গুৰুদেৱ সেই ভুলৰ ক্ষান্ত ৰস্কেতি শান্তি পাবলৈ মাফ কৰ গুৰুদেৱ ক্ষমা কৰক এটি হন্তে তোক দিলো অবিহন নাই গুৰুদেৱ অস্ত্ৰ শিক্ষাৰ মাজেৰে গুৰুদেৱ যি মহামন্ত্ৰময় দিছিলো জ্ঞান গুৰুদেৱ হৰ নিক্ষেপণ কৰা সময়ত পাহৰিবি তই তাৰ দেখা দেখা কৰিম বাৰু কৰিছো আশীৰ্বাদ কিন্তু তোৰ ভুল মহাপাপ অস্ত্ৰ শিক্ষাৰ মাজেৰে যি জ্ঞান দিলো তাৰ ফলত তই ভাৰতত হবি বিখ্যাত খন্তেক অপেক্ষা কৰিব গুৰুদেৱ
দেখা দেখা সর্বজন দিল তোকে এই বিজয় ধনু দিয়ে দিব তোক বিজয় প্রদান দেখো দেখো ভক্ত গণ এ রামৰ লীলা এ অভিশপ্ত কৰ্ণৰ হাতে এ বিজয় ধনু দিলা গুৰুদেৱ এয়াই হ'ব অবিৰক্ত জীৱনৰ মোৰ ৰক্ষা কৱচ সেয়েহেতু বিদায় গুৰুদেৱ হে পণিপাত মোক কৰিব গ্ৰহণ বিদায় গুৰুদেৱ বিদায় বিদায় গুৰুদেৱ গুৰুদেৱ বিদায় ভাল বছ বিদায় মঙ্গল গুৰুদেৱ হোক হৃদা মাধৱন যাওঁ ময়ো নিজ কৰ্তব্যত সমগ্ৰ হ'ল